নিজে টিন অসম নৰ্থ ইষ্টৰ সমূহ দৰ্শকক নমস্কাৰ জনাইছোঁ মই সাংবাদিক বিপুল বৰ্মনে আৰু মোৰ লগতে আমাৰ ছিনিয়ৰ কেমেৰা পাৰ্চন প্ৰভাত সিং আছে আৰু আমি এই মুহূৰ্তত আপোনালোকৰ সৈতে পৰিচয় কৰাই দিব বিচাৰিছোঁ আপোনালোক সকলোৱে জানে যে উত্তৰ কৰিমগঞ্জ সমষ্টিৰ চাৰিবাৰৰ প্ৰাক্তন বিজেপিৰ বিধায়ক মিছন ৰঞ্জন দাস তেখেতে ৰাজ্যসভাত বিজেপি দলৰ টিকট লাভ কৰিছে অহা কাইলৈ মনোনয়ন পত্ৰ দাখিল কৰিব এই মুহূৰ্তত মিছন দা আমাৰ লগত আছে দাদা নমস্কাৰ হয় হয় আপোনাক আমাৰ নিজে টিন অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা কংগ্ৰেছুলেশ্যন দিছোঁ ধন্যবাদ আপুনি চাৰিবাৰ বিধায়ক আছিলে আমি আপোনাৰ সময়খিনি জানো যে নাইণ্টি ওৱান তাৰপিছত আকৌ নাইণ্টি নাইন তাৰপিছত দুহেজাৰ এক দুহেজাৰ ছয়ত চাৰিবাৰ এম এল এ হৈছে সোতৰ বছৰ গতিকে আজি টিকট পালে অলপ হ'ল নাইণ্টি ওৱান তাৰপিছত দুই হাজাৰ দুই হাজাৰ তাৰপিছত দুহেজাৰ এক দুই হেজাৰ ছয় আজি মোক ৰাজ্যসভাৰ মনোনয়ন পত্ৰ দিছে পাৰ্টি দিছে মনোনয়ন মই ব্যক্তিগতভাৱে খুব খুচি হৈছোঁ আৰু মই প্ৰাৰ্থীক কৃতজ্ঞতা জনাইছোঁ আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আমাৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া আমাৰ সৰ্বভাৰতীয় সভাপতি জে পি নাড্ডা ডাঙৰীয়া আৰু আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আমাৰ ৰাজ্যিক সভাপতি শ্ৰীভৱেশ কলিতা বিধায়ক ডাঙৰীয়া তেওঁলোকৰ সকলৰ ওচৰত মোৰ নমস্কাৰ তেওঁলোকক আমি কৃতজ্ঞতা জনাইছোঁ যে পাৰ্টি মোক এইবাৰ মোৰ যি আবেদন তেওঁলোকে বিবেচনা কৰিছে অশেষ ধন্যবাদ আৰু মই অহা সময়ত যিটো সুযোগ পাৰ্টি কৰি দিছে এইটো মই সদব্যৱহাৰ কৰিম আৰু মোৰ অঞ্চল আৰু অসমৰ কাৰণে মই চেষ্টা চলাই যাম অসমৰ কিবা উপকাৰ কৰিব পাৰোঁ নেকি মই তাৰ কাৰণে চেষ্টা চলাই যাম কিন্তু এই ভাৰতীয় জনতা পাৰ্টী যেতিয়া অসমত একদম আৰম্ভণিৰ পৰা আপোনালোকে বহুত কষ্ট ত্যাগ কৰিছিলে সেই সময়ত বিজেপি বুলি ক'লে মানুহে গালি পাৰিছিলে আপোনালোকক যে বিজেপি কৰে নেকি তেনেকুৱা এটা অৱস্থাৰ পৰা আজি আজিতো বিজেপিৰ ভাল দিন সেই পাৰ্থক্যটো অকণমান কওকচোন সেইটো সময়ততো মই বিজেপি কৰোঁ বুলি মানুহে মোক পিছৰ ফালা পিছৰ পৰা মোক উল্লেখ কৰি দিয়ে যে এই ল'ৰাটোৱে বিজেপি কৰে মই নেজানে মই পাপ কৰি আছোঁ কিন্তু সম্মুখের পর কোনো মানে কয় সাহস করা নাই কিন্তু পিস মানুষ দেখাই দিয়ে যে এই মানুষজনে বিজেপি করে তো মানে আমার একটা কমিটমেন্ট আছে মানে যে অটল বিহারী বাজপেয়ী পার্টী ভারতীয় জনতা পার্টি লালকৃষ্ণ আদবানীজির পার্টি ডক্টর শ্যামাপ্রসাদ মুখার্জী প্রতিষ্ঠা করা পার্টি ভারতীয় জনসংঘ তারপিছ ভারতীয় জনতা পার্টি আর পণ্ডিত দীনজ্জল উপাধ্যায়ের পাৰ্টি জনসংঘৰ পৰা বিজেপি হৈছে আৰু সেইটো আদৰ্শ কেতিয়া ভুল হ'ব নোৱাৰে তেওঁলোকে এই ভাৰতবৰ্ষৰ উন্নয়নৰ কাৰণে ভাৰতবৰ্ষৰ প্ৰতি অঞ্চলৰ উন্নয়নৰ কাৰণে তেওঁলোকৰ যিটো আদৰ্শ আছে সেইটো ভাল আছে আৰু এই আদৰ্শ এটা সময়ত গৈ চবৰ ওপৰত উঠিব চবে গ্ৰহণ কৰিব আৰু এইটো আজি আমি জিকিবলৈ পাই আছো সেইকাৰণে মই দৰ্শক জনাব বিচাৰিছোঁ যে মিছন ৰঞ্জন দাস ডাঙৰীয়া সাতবাৰকৈ বিধানসভা নিৰ্বাচনত অৱতীৰ্ণ হৈছে তিনিবাৰ বেয়া হৈছে কমলক্ষৰ দেৱ পুৰকাৰ হাততে কংগ্ৰেছৰ হাতত পৰাজয়বৰণ কৰিছে কিন্তু চাৰিবাৰ ভাল হৈছে মই আকৌ ডেটকেইটা কৈ দিছোঁ নাইণ্টি ওৱানতে তেখেতে ফাৰ্ষ্ট নিৰ্বাচনত জিকিছিলে তাৰপিছত নাইণ্টি ছিক্সত বেয়া হৈছিলে কিন্তু বাই ইলেকশ্যন হৈছিলে দুহেজাৰ চনত তেতিয়া জিকিলে দুবাৰ তাৰপিছত দুহেজাৰ একত তৃতীয় বাৰৰ কাৰণে আৰু দুহেজাৰ ছয় চতুৰ্থ বাৰৰ কাৰণে গতিকে এটা সাংঘাটিক ধৰণৰ অভিজ্ঞতা আছে মিছন ৰঞ্জন দাস ডাঙৰ আৰু তেখেত দল চেঞ্জ কৰা নাই সেই তেতিয়াই নব্বৈ দশক বিজেপি কৰিছিলে আশী দশকত বিজেপি কৰিছিলে আজিও তেখেতে বিজেপি কৰি আছে অহাকালি আপুনি মনোনয়ন পত্ৰ দাখিল কৰিব শাসক পক্ষৰ ছেভেণ্টি ফাইভ এম এল এ থাকিব ইনক্লুডিং চিফ মিনিষ্টাৰ নিশ্চয় চব মানে যিসকল গুৱাহাটীত আছে চবেই থাকিব এইটো থাকিলে ভাল লাগিব মোৰ কাৰণে মই গৌৰৱ অনুভৱ কৰিম মই জানো আমাৰ মুখ্যমন্ত্ৰী মহোদয় গৌহাটী আছে তেখেত থাকিবই যোগাযোগ হৈছে অলপ আগত তেখেতৰ লগতে আৰু আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া তেখেতক আজি নহ'লে কালি আহি যাব গুৱাহাটী তেখেতো আশা কৰোঁ মই থাকিব তেখেত খুব ভাল লাগিব যে পাৰ্টীসকলৰ লগত থাকিলে আমি আৰু আমি পাৰ্টি একজুট হৈ আমি কাম কৰি আছোঁ আৰু কৰি যাম ভৱিষ্যতে সেইটো এটা যাতে আমি মেছেজ দিব পাৰোঁ হয় দাদা আৰু কৰিবলগীয়া কাম আপোনাৰ কি আছে কাৰণ যথেষ্টখিনি উন্নয়নো হৈছে তাহানিৰ সেই বৰাক উপত্যকা আজিৰ বৰাক উপত্যকা অৱশ্যে আমাৰ আমাৰ চৰকাৰ অহাৰ পিছতে বহুত চেঞ্জ হৈছে বহুত কাম আমি নতুন নতুন আমি প্ৰজেক্ট লোৱা হৈ আছে এইবিলাক হ'ব আৰু গোটেই অসমত আপুনি চাওক এই যে অলপতে যে ছেমি কণ্ডাক্টাৰটো হৈছে এইটো মানে এইটো আমি ভাবিলেই মানে যে অবিশ্বাস হৈ যায় যে এইটো এইটো মানে সঁচাকৈ হৈ আছে নে নাই ইমান এটা ডাঙৰ প্ৰজেক্ট টাটা গ্ৰুপে কৰি আছে আৰু এইটো অসমত এইটো অহাৰ মানে অসমত ডেভেলপমেণ্টৰ মূল কাৰণটো হৈছে অসমত শান্তি ঘূৰি আহিছে আৰু শান্তি নহ'লে উন্ন উন্নতি নহয় শান্তি উন্নতিৰ দৰে একেলগে চলে তো শান্তি ঘূৰি আহিছে বুলি এতিয়া চবেই ইনভেষ্টমেণ্ট কৰিব বিচাৰিছে নহ'লে কোনো নাহিব ইয়াতে শান্তি নাথাকিলে কোনো মানুহ নাহে এইকাৰণে বৃহৎ বৃহৎ প্ৰজেক্ট আমাৰ ইয়াতো হ'ব এইটো মই বিশ্বাস আছোঁ আৰু আমি সকলোৱে মিলি অসমৰ উন্নয়নৰ কাৰণে চেষ্টা কৰোঁ ৰাইজে এইটো বিচাৰি আছে আমাৰ অসম অসম মানে আমাৰ উত্তৰ পূৰ্বাঞ্চল আমি মই ক'ব পাৰোঁ যে আমি বঞ্চিত হৈছিলোঁ আগত আৰু অটল বিহাৰী বাজপেয়ীৰ বঞ্চনা দূৰ কৰাৰ কাৰণে তেখেতে এই নন লেপচেল পুল ফাণ্ড এইটো সৃষ্টি কৰিছিল যে কেন্দ্ৰীয় চৰকাৰৰ বাজেটত টেন পাৰ্চেণ্ট টকা নৰ্থ ইষ্টৰ এই সাতখন ৰাজ্যত খৰচ হ'ব লাগিব তাৰ পৰা এই উন্নয়নৰ বিকাশ যাত্ৰাটো আৰম্ভ হৈছে আৰু এইটো চলি থাকিব আপুনি কেতিয়াবা ভাবিছিল নাদা যেতিয়া চাৰিবাৰকৈ এম এল এ হৈছিলে ভাবিছিল যে সংসদৰ মজিয়ালৈ আপুনি যাব এই মই মনলৈ আহিছিল নেকি এইটো মোৰ মনত এবাৰ আছিল যে মই চাৰিবাৰ এম এল এ যেতিয়া হৈছোঁ হ'লোঁ দুহেজাৰ এঘাৰ ইলেকশ্যন যে মই মনে মনে ভাবিলোঁ যে দুহেজাৰ এঘাৰৰ ইলেকশ্যন যদি মই এচেম্বলি যেতিয়া খেলা নে মানে ইলেকশ্যন হ'ব তেতিয়া মনে ভাবিছোঁ এইটো ইলেকশ্যন যদি জিকি যাওঁ তো মই আৰু এম এল এ কণ্টেষ্ট নকৰোঁ মই পাৰ্লামেণ্টৰ পিনে যাব পাৰোঁ আৰু পাৰ্লামেণ্ট মই কৰিম মই চিটটো আছিল এছ চি ৰিজাৰ্ভ ত' মইতো মানে অ' বি চি হ'লেতো মই তাতে কণ্টেষ্ট কৰিব নোৱাৰোঁ তো মই ৰাজ্যসভাৰ কাৰণে চেষ্টা কৰিম এইকাৰণে মোৰ মনত আছে যে তাৰপৰা এবাৰ পাৰ্লামেণ্টত যাব লাগে এইটো মোৰ মনত আছিল ত' মই দুহেজাৰ ঊনৈছৰ পৰা চেষ্টা কৰিছোঁ তো হোৱা নাই এতিয়া সময় হৈছে আৰু এইটো পাৰ্টি বিবেচনা কৰিছে মই পাৰ্টীক ধন্যবাদ জ্ঞাপন কৰিছোঁ পাৰ্টিক কৃতজ্ঞতা জ্ঞাপন কৰি আছোঁ হয় ইমান ব্যস্ততাৰ মাজত এইখিনি সময় দিয়া মই ধন্যবাদ জনাইছোঁ নমস্কাৰ ধন্যবাদ আপোনাক এদিছোঁ দাদা এতিয়া হয় এয়া আছিলে মিছন ৰঞ্জন দাস ডাঙৰীয়া তেখেতক আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু কৈছোঁ যে ৰাজ্যসভাত বিজেপিৰ যি দুখন আসন খালী হৈছিলে সৰ্বানন্দ সোণোৱালৰ কাৰণে এখন আৰু কামাখ্যা প্ৰসাদ তাছাৰ কাৰণে এখন গতিকে দুখন আসনত মিছন ৰঞ্জন দাসেও এখন পাইছে আৰু ৰামেশ হত্লেও এখন আসনত দুজন প্ৰাৰ্থিত্ব ঘোষণা কৰিছে গতিকে তেখেতে বহুখিনি কথা কৈছে এটা সময়ত আমি বিজেপি কৰোঁতে আমাক সকলোৱে হাঁহিছিলে পাগল বুলি কৈছিলে আৰু আজি তেতিয়াই তেখেতে কিন্তু চাৰিবাৰ বিধায়ক হওঁতে তেখেতে মনত ভাবিছিল যে এটা সময়ত ময়ো ৰাজ্যসভালৈ যাবলৈ বিচাৰোঁ আৰু আজি তেখেতৰ সেই সপোন পূৰণ হৈছে গতিকে এই মুহূৰ্তত আমি তেখেতক পালোঁ আৰু তেখেতক আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ ধন্যবাদ